নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলটোলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আগন্তুক এ ডি আৰ গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোৱাচোন আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ চেনেলৰ পৰা প্ৰস্তুত কৰা এই পি ডি এফ ই বুকখনত আঠ হাজাৰতকৈও অধিক প্ৰশ্নোত্তৰ আছে আৰু ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা গ্ৰেড থ্ৰী পৰীক্ষাত ইয়াৰ পৰা ভালেখিনি প্ৰশ্ন কমন হোৱা দেখা পোৱা গৈছে যদিহে আপুনি আমাৰ এই পি ডি এফ ই বুকখন ডাউনলোড কৰিব বিচাৰে তেন্তে স্ক্ৰীণত দিয়া থকা হোৱাটছআপ নম্বৰটোত যোগাযোগ কৰি নাইবা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হোৱাট ইজ দা নম অফলিয়েষ্ট চি ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ লৱণতা থকা সাগৰখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি পৃথিৱীৰ আটাইতকৈ লৱণতা থকা সাগৰখনৰ নাম হ'ল মৃত সাগৰ বা এই সাগৰখনক ইংৰাজীত ডেট চি বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ কাউণ্ট্ৰি ইজ দ্য লেণ্ড অফ থাউজেণ্ড অফ মাউণ্টেইনছ হাজাৰ হাজাৰ পাহাৰৰ দেশ বুলি কোনখন দেশক কোৱা হয় ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি আফগানিস্তান দেশখনক পাহাৰৰ দেশ বুলি কোৱা হয় একৈশ চনৰ পদ্মভূষণ বঁটালাপ পৰা অসমৰ ব্যক্তিজনৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ দুহেজাৰ একৈশ চনৰ পদ্মভূষণ বঁটালাপ পৰা অসমৰ ব্যক্তিজনৰ নাম আছিল তৰুণ গগৈ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য অনলি ফ্ল'টিং নেশ্যনেল পাৰ্ক ইন দ্য ৱৰ্ল্ড বিশ্বৰ একমাত্ৰ ভাসমান ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ বিশ্বৰ একমাত্ৰ ভাসমান ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হ'ল কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান নেক্সট কুৱেশ্যনটো দিয়া আছে কেইবুল লামজাও নেশ্যনেল পাৰ্ক ইজ লুইচ ইণ্ডিয়ান ষ্টেট কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উতৰ হ'ব বি কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ মণিপুৰ ৰাজ্যখনৰ লোক হ্ৰদত অৱস্থিত দিয়া আছে দ্য জৱাহৰলাল নেহৰু পৰ্ট ওৱান অৱ দ্য লাৰ্জেষ্ট কণ্টেইনাৰ পৰ্টছ ইন ইণ্ডিয়া ইজ লেড ইন হুইট ষ্টেট ভাৰতৰ অন্যতম বৃহৎ কণ্টেইনাৰ বন্দৰ জৱাহৰলাল নেহৰু বন্দৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উতৰটো হ'ব বি ভাৰতৰ অন্যতম বৃহৎ কণ্টেইনাৰ বন্দৰ জৱাহৰলাল নেহৰু বন্দৰ ভাৰতৰ মহাৰাষ্ট্ৰ ৰাজ্যখনত অৱস্থিত কোনখন ৰাজ্যক পঞ্চ নদীৰ ভূমি বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব এ ভাৰতৰ পঞ্জাৱ ৰাজ্যখনক পঞ্চ নদীৰ ভূমি বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য নাথুলা পাছ কানেক্ট ইণ্ডিয়া উইথ হুইটছ নাইবাৰিং কাউণ্ট্ৰি নাথুলা পাছে ভাৰতক কোনখন চুবুৰীয়া দেশৰ সৈতে সংযোগ কৰে ইয়াত থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি নাথুলা পাছে ভাৰতক চীন দেশখনৰ সৈতে সংযোগ কৰে নেক্সট কুৱেশ্যনটো দিয়া আছে হুইট ষ্টেট ইন ইণ্ডিয়া হেজ দ্য হাইষ্ট লিটাৰেচি ৰেট ভাৰতৰ কোনখন ৰাজ্যত সাক্ষৰতাৰ হাৰ সৰ্বাধিক ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ কেৰালা ৰাজ্যখনত সাক্ষৰতাৰ হাৰ সৰ্বাধিক নেক্সট কুৱেশ্যনটো দিয়া আছে দাণ্ডেলী ৱাইল্ড লাইফ চেংচুৱী ইজ লকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া দাণ্ডেলী বন্যপ্ৰাণী অভয়াৰণ্য ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ দাণ্ডেলী বন্যপ্ৰাণী অভয়াৰণ্যখন ভাৰতৰ কৰ্ণাটক ৰাজ্যখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য চিয়াচেন গ্লেছিয়াৰ ইজ লকেটেড ইন হুইটছ মাউণ্টেইন ৰেঞ্জ ছিয়াচেন হিম্বা কোনখন পৰ্বতমালাত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ চিয়াচেন হিম্বা কাৰ্বতমালাত অৱস্থিত দিয়া আছে দ্য নন্দা দেৱী নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট নন্দা দেৱী ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ নন্দা দেৱী ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ উত্তৰাখণ্ড ৰাজ্যখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ইণ্ডিয়ান চিটি লকেটেড এট দ্য কনফ্লুৱেঞ্চ অৱ দ্য ৰিভাৰ্ছ গংগা এণ্ড য়মুনা গংগা আৰু যমুনা নদীৰ সংগমস্থলত অৱস্থিত ভাৰতীয় চহৰখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি গংগা আৰু যমুনা নদীৰ সংগমস্থলীত অৱস্থিত ভাৰতীয় চহৰখনৰ নাম হ'ল এলাহাবাদ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ ষ্টেট অফ ইণ্ডিয়া ৰিচিভছ দ্য হায়েষ্ট ৰেইনফল ডিউৰিং দ্য মনচুন ছিজন ভাৰতৰ কোনখন ৰাজ্যত বাৰিষা সৰ্বাধিক বৰষুণ হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ মেঘালয় ৰাজ্যখনত বাৰিষা কালত সৰ্বাধিক বৰষুণ হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইজ কল্ড দ্য আইৰণমেন অৱ ইণ্ডিয়া কাক ভাৰতৰ আইৰনমেন বুলি কোৱা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি চৰ্দাৰ বল্লভ ভাই পেটেলক ভাৰতৰ আইৰনমেন বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য লাষ্ট ভাইচৰয় অফ ইণ্ডিয়া ভাৰতৰ অন্তিমজন ভাইচৰয় কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ অন্তিমজন ভাইচৰয় আছিল লৰ্ড মাউণ্ট বেটেন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অব দ্য ফাৰ্ষ্ট আছামিজ প্লে ট্ৰাঞ্চলেটেড ফ্ৰম সংস্কৃত সংস্কৃতৰ পৰা অনুবাদ কৰা প্ৰথম অসমীয়া নাটকখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি সংস্কৃতৰ পৰা অনুবাদ কৰা প্ৰথম অসমীয়া নাটকখনৰ নাম হ'ল শকুন্তলা আৰু এই নাটকখন লম্বোধৰ বৰাই অসমীয়ালৈ অনুবাদ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটছ দা আছামিছ লেংগুৱেজ ৰিকগনাইজ এজেট লেংগুৱেজ অফ আছাম কোন চনত অসমীয়া ভাষাক অসমৰ ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ঊনৈছশ ষাঠি চনত অসমীয়া ভাষাক অসমৰ ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ডেগ' গাৰ্ছিয়া আইলেণ্ড ইজ লুইট হোচেন ডিয়েগ' গাৰ্ছিয়া দ্বীপটো কোনখন মহাসাগৰত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ডিয়েগ' গাৰ্ছিয়া দ্বীপটো ভাৰত মহাসাগৰত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ কাউণ্ট্ৰি ইজ নজিফ্ট অৱ দ্য নীল ৰিভাৰ কোনখন দেশক নীল নদীৰ দান বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইজিপ্ত দেশখনক নীল নদীৰ দান বুলি জনা যায় কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য মষ্ট পপুলাৰ্ছ কাউণ্ট্ৰি ইন আফ্ৰিকা আফ্ৰিকা মহাদেশৰ সৰ্বাধিক জনসংখ্যা থকা দেশখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি আফ্ৰিকা মহাদেশৰ সৰ্বাধিক জনসংখ্যা থকা দেশখনৰ নাম হ'ল নাইজেৰিয়া নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য মিনিমাম ভোটিং এজ ফৰ চিটিজেনছ ইন ইণ্ডিয়া ভাৰতত নাগৰিকৰ বাবে নিৰ্ধাৰিত ভোটদানৰ ন্যূনতম বয়স কিমান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতত নাগৰিকৰ বাবে নিৰ্ধাৰিত ভোটদানৰ ন্যূনতম বয়স হ'ল ওঠৰ বছৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ৱেটেষ্ট কণ্টিনেণ্ট অনাৰ্থ পৃথিৱীৰ আটাইতকৈ আৰ্দ্ৰ মহাদেশখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি পৃথিৱীৰ আটাইতকৈ আদ্ৰ মহাদেশখনৰ নাম হ'ল দক্ষিণ আমেৰিকা মহাদেশ নেক্সট কুৱেশ্যনটো দিয়া আছে কণ্টিনেন্ট অফ অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়া মহাদেশৰ মাজেৰে কোনডাল অক্ষাংশ ৰেখা পাৰ হৈ যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অষ্ট্ৰেলিয়া মহাদেশৰ মাজেৰে মকৰক্ৰান্তীয় ৰেখাডাল পাৰ হৈ যায় নেক্সট কুৱেশ্যনটো দিয়া আছে কাঠমাণ্ডু দ্য কেপিটেল অফ নেপাল ইজ লেংকছ অফ উইটছ ৰিভাৰ নেপালৰ ৰাজধানী কাঠমাণ্ডু কোনখন নদীৰ পাৰত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি নেপালৰ ৰাজধানী কাঠমাণ্ডু বাগমতী নদীৰ পাৰত অৱস্থিত হাউ মেনী ইণ্ডিয়ান ষ্টেটছ ছেয়াৰ বৰ্ডাৰ উইথ ভূটান ভূটানৰ সৈতে কিমানখন ভাৰতীয় ৰাজ্যই সীমান্ত ভাগ কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভূটানৰ সৈতে চাৰিখন ভাৰতীয় ৰাজ্যই সীমান্ত ভাগ কৰে আৰু এই ৰাজ্য চাৰিখন হ'ল অসম অৰুণাচল প্ৰদেশ ছিকিম আৰু পশ্চিমবংগ নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট অমেন গভৰ্ণৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটিয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতৰ প্ৰথমগৰাকী মহিলা ৰাজ্যপাল আছিল সৰোজিনী নাইডু আৰু তেওঁ উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য চাইল্ডহুড নেম অফ গৌতমাবুদ্ধ গৌতম বুদ্ধৰ শৈশৱৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটীয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ গৌতম বুদ্ধৰ শৈশৱৰ নাম আছিল সিদ্ধাৰ্থ গৌতম নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য চাউদাৰ্ণ ম'ষ্ট প্লেচ অন দ্য ইণ্ডিয়ান মেইনলেণ্ড ভাৰতৰ মূল ভূখণ্ডৰ আটাইতকৈ দক্ষিণতম ঠাই কোনখন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ মূল ভূখণ্ডৰ আটাইতকৈ দক্ষিণতম ঠাইখন হ'ল তামিলনাডুৰ কন্যাকুমাৰী নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য চাউদাৰ্ণ মষ্ট পইণ্ট অন দ্য ইণ্ডিয়ান মেইনলেণ্ড ভাৰতৰ মূল ভূখণ্ডৰ আটাইতকৈ দক্ষিণত বিন্দু কোনটো ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি ভাৰতৰ মূল ভূখণ্ডৰ আটাইতকৈ দক্ষিণত বিন্দুটো হ'ল ইন্দিৰা পইণ্ট আৰু ইন্দিৰা পইণ্ট আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত অৱস্থিত দিয়া হৈছে হুইচ ৰাউণ্ড টেবুল কনফাৰেন্স ৱাছ হেল্ড ইন নাইনটিন থাৰ্টি টু ঊনৈশশ বত্ৰিশ চনত কোনখন ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব চি ঊনৈছশ বত্ৰিশ চনত তৃতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে মীৰাবাই চানু ইজ এছিয়েটেড উইথ হুইট স্পৰ্ট মীৰাবাই চানু কোনটো খেলৰ সৈতে জড়িত ইয়াত দিয়া থকা অপশ্যন চাৰিটিয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি মীৰাবাই চানু ভাৰত তলত নাইবা ইংৰাজীত ৱেইট লিফ্টিং খেলখনৰ সৈতে জড়িত নেক্সট কুৱেশ্যনটো দিয়া আছে হু গেভ মহাত্মা গান্ধী দ্য টাইটেল মহাত্মা মহাত্মা গান্ধীক কোনে মহাত্মা উপাধিত প্ৰদান কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটিয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ৰবীন্দ্ৰনাথ ঠাকুৰে মহাত্মা গান্ধীক মহাত্মা উপাধিত্ব প্ৰদান কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটচাৰ ডিট দ্য নন কঅপাৰেচন মুভমেণ্ট ষ্টাৰ্ট কোন চনত অসহযোগ আন্দোলন আৰম্ভ হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটিয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈশশ বিশ চনত অসহযোগ আন্দোলন আৰম্ভ হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য অথৰ অফ দ্য ফেমাছ বুক মেঘডুট বিখ্যাত গ্ৰন্থ মেঘদূত ৰচক কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিখ্যাত গ্ৰন্থ মেঘদূত ৰচক গৰাকী আছিল মহাকবি কালিদাসনটো দিয়া আছে ভগৱান বুদ্ধই ক'ত জ্ঞান লাভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভগৱান বুদ্ধই বধগয়াত জ্ঞান লাভ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু গেভ দ্য শ্লগান ইন ক্লাব জিন্দাবাদ কোনে ইন ক্লাব জিন্দাবাদ শ্লোগানটো দিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভগত সিঙে ইন ক্লাব জিন্দাবাদ শ্লোগানটো দিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ স্বামী দয়ানন্দ সৰস্বতী স্বামী দয়ানন্দ সৰস্বতীৰ প্ৰকৃত নাম কি আছিল ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ স্বামী দয়ানন্দ সৰস্বতীৰ প্ৰকৃত নাম আছিল মূল শংকৰ তিৱাৰী ৰাষ্ট্ৰপতি নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ভিটামিন ইজ ৰিথ ই আমলখিত কোনটো ভিটামিন প্ৰচুৰ পৰিমানে থাকে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি আমলখিত প্ৰচুৰ পৰিমাণে থকা ভিটামিন বিধৰ নাম হ'ল ভিটামিন চি নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ব্ৰিটেইন এট দ্য টাইম অফ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ ভাৰতবৰ্ষৰ স্বাধীনতাৰ সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতবৰ্ষৰ স্বাধীনতাৰ সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী আছিল ক্লিমেণ্ট এটলি নেক্সট কুৱেশ্যনটো দিয়া আছে চণ্ডীগড় ইজ দ্য কেপিটেল অফ হুইচ ইণ্ডিয়ান ষ্টেট চণ্ডীগড় ভাৰতৰ কোনখন ৰাজ্যৰ ৰাজধানী ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি চণ্ডীগড় ভাৰতৰ পঞ্জাৱ আৰু হাৰিয়ানাৰ ৰাজ্য দুখনৰ ৰাজধানী আৰু ইয়াৰ লগতে চণ্ডীগড় চণ্ডীগড় কেন্দ্ৰীয় শাসিত অঞ্চলখনৰ ৰাজধানী নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ চিটি ইন ইণ্ডিয়া ইজ নন এজ দ্য চিটি অফ ডাইমণ্ডছ ভাৰতৰ কোনখন চহৰক হীৰাৰ চহৰ বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ গুজৰাট ৰাজ্যখনৰ চুৰাট চহৰখনক হিৰাৰ চহৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইণ্ডিয়ান চিটি ইজ নোন এজ দ্য চিটি অফ লেক্স ভাৰতৰ কোনখন চহৰক হ্ৰদৰ চহৰ বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতৰ ৰাজস্থান ৰাজ্যখনৰ উদয়পুৰ চহৰখনক হ্ৰদৰ চহৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইণ্ডিয়ান চিটি ইজ নন এজ দ্য অৰেঞ্জ চিটি অফ ইণ্ডিয়া ভাৰতৰ কোনখন চহৰত ভাৰতৰ কমলাৰ চহৰ বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব চি ভাৰতৰ মহাৰাষ্ট্ৰ ৰাজ্যখনৰ নাগপুৰ চহৰখনক ভাৰতৰ কমলাৰ চহৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য ফেমাছ নলসৰোবৰ লেক ইজ লকেটেড ইন হুইট ষ্টেট বিখ্যাত নলসৰোবৰ হ্ৰদ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি বিখ্যাত নল সৰোবৰ হৰত ভাৰতৰ গুজৰাট ৰাজ্যখনত অৱস্থিত কুৱেশ্যনটো দিয়া আছে হুইচ ইণ্ডিয়ান চিটি ইজ নন এজ দ্য পেৰিছ অৱ দ্য ইষ্ট ভাৰতৰ কোনখন চহৰত পুবৰ পেৰিছ বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতৰ পুডুচেৰী চহৰখনক পুবৰ পেৰিছ বুলি জনোৱা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ কাউণ্ট্ৰি চেছ দা লংগেষ্ট বৰ্ডাৰ উইথ ইণ্ডিয়া ভাৰতৰ সৈতে আটাইতকৈ দীঘল সীমাৰেখা ভাগ কৰা দেশ কোনখন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতৰ সৈতে আটাইতকৈ দীঘল সীমাৰেখা ভাগ কৰা দেশখন হ'ল বাংলাদেশ কুৱেশ্যনটো দিয়া আছে দ্য ব্লু মাউণ্টেইন পিক ইজ লুই ষ্টেট অফ ইণ্ডিয়া নীলা পৰ্বতৰ শৃংগ ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ নীলা পৰ্বতৰ শৃংগ ভাৰতৰ মিজোৰাম ৰাজ্যখনত অৱস্থিত হুইথ অচ এছ ছেপ্ট কোনখন মহাসাগৰ ইংৰাজী এছ আকৃতিৰ ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি আটলান্তিক মহাসাগৰখন ইংৰাজী এছ আকৃতিৰ আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ